ডাঙৰিয়া আহিছে। হোজাই তৃপ্তি বেকাৰীত বিহবৰ প্ৰৱেশ, ঠাইতে হোৱা দোৱা লগাই বিহবে কৰিলে খেলিমেলি, গ্ৰাহকৰে ভৰ্তি হৈ থকাৰ সময়তে বিহবে কৰিলে লতিঘটি, দোকানৰ ভিতৰলৈ সদায় অহাৰ দৰে সোমাই গ'ল এটা প্ৰকাণ্ড বলদ গৰু, আৰু তাৰপিছত কি হ'ল চাওক। এইজনলৈ চাওক, চকীখন দি কিবাকৈ বাচিবলৈ চেষ্টা কৰিছে, সিফালে আকৌ কিবাকৈ প্ৰাণ ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে একাংশ গ্ৰাহক। এনেকৈ অলপ সময় চলি থাকিল প্ৰাণ বচোৱাৰ যুদ্ধখন। হঠাৎ এজন সাহসী বীৰ ওলালহি সেই সময়তে। এখেতে বলদটোক হাতেৰে চুই মৰম কৰিবলৈ গৈছিলহে, অ' বলধে খেদি অহাত বীৰে পলায়। তাৰপাছতে হাহাকাৰ পৰিস্থিতি হোজাই নগৰত। তৃপ্তি বেকাৰীকে ধৰি বহুকেইখন প্ৰতিষ্ঠানত এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিলে বলধটোৱে। অৱশ্যে এই ঘটনাত কোনো লোক হতাহত নহ'লেও দোকানৰ কিছু ক্ষয় ক্ষতি হয়। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। ডাঙৰীয়া আহিছে, ডাঙৰীয়া। হোজাই তৃপ্তি বেকাৰীত বিহবৰ প্ৰৱেশ, ঠাইতে হোৱা দোৱা লগাই বিহবে কৰিলে খেলিমেলি, গ্ৰাহকৰে ভৰ্তি হৈ থকাৰ সময়তে বিহবে কৰিলে লতিঘটি, দোকানৰ ভিতৰলৈ সদায় অহাৰ দৰে সোমাই গ'ল এটা প্ৰকাণ্ড বলদ গৰু, আৰু তাৰপিছত কি হ'ল চাওক। এইজনলৈ চাওক, চকীখন দি কিবাকৈ বাচিবলৈ চেষ্টা কৰিছে, সিফালে আকৌ কিবাকৈ প্ৰাণ ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে একাংশ গ্ৰাহক। এনেকৈ অলপ সময় চলি থাকিল প্ৰাণ বচোৱাৰ যুদ্ধখন। হঠাৎ এজন সাহসী বীৰ ওলালহি সেই সময়তে। এখেতে বলদটোক হাতেৰে চুই মৰম কৰিবলৈ গৈছিলহে, অ' বলধে খেদি অহাত বীৰে পলায়। তাৰপাছতে হাহাকাৰ পৰিস্থিতি হোজাই নগৰত। তৃপ্তি বেকাৰীকে ধৰি বহুকেইখন প্ৰতিষ্ঠানত এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিলে বলদটোৱে। অৱশ্যে এই ঘটনাত কোনো লোক হতাহত নহ'লেও দোকানৰ কিছু ক্ষয় ক্ষতি হয়। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট।